অসমৰ শৈক্ষিক সমাজৰ বাবে এক চিনাকি নাম হ'ল সদৌ অসম ছাত্ৰ সন্থা। জাতীয়তাবাদী ভাৱধাৰাৰে উদ্বুদ্ধ সংগঠনটোৱে জাতিৰ স্বাৰ্থত নানা পদক্ষেপ গ্ৰহণ কৰি অহাৰ সমান্তৰালকৈ ছাত্ৰ সমাজৰ হিতৰ বাবে গ্ৰহণ কৰি আহিছে কেতবোৰ গুৰুত্বপূৰ্ণ কাৰ্যসূচী। ইয়াৰ সমান্তৰালকৈ যোৰহাট মহাবিদ্যালয় আছুগোটৰ সহযোগত মহাবিদ্যালয়খনৰ ছাত্ৰীসকলৰ নিৰাপত্তাৰ বাবে গ্ৰহণ কৰিছে এক গুৰুত্বপূৰ্ণ পদক্ষেপ। সাম্প্ৰতিক প্ৰেক্ষাপটত সৰ্বত্ৰে নাৰীসকলৰ সুৰক্ষাক লৈ প্ৰশ্ন উত্থাপন হৈ অহাৰ সময়তেই যোৰহাট মহাবিদ্যালয় আছুগোটে গ্ৰীষ্মবন্ধৰ সময়ছোৱাত ছাত্ৰীসকলৰ বাবে অনুষ্ঠিত কৰে এক বিনামূলীয়া এমহীয়া আত্মৰক্ষাৰ প্ৰশিক্ষণ শিবিৰ। সম্পূৰ্ণ বিনামূলীয়াকৈ উপলব্ধ এই প্ৰশিক্ষণ গ্ৰহণ কৰি যোৰহাট মহাবিদ্যালয়ৰ আছুগোটক ধন্যবাদ জ্ঞাপন কৰিছে প্ৰশিক্ষণপ্ৰাপ্ত ছাত্ৰীসকলে। যিহেতু ছোৱালীবোৰ আজিকালি ক'তোৱে সুৰক্ষিত নহয়, ৰাস্তা ঘাটে বাছে চাছে ক'তোৱে আমি ছোৱালীবোৰ নিজকে সুৰক্ষিত বুলি অনুভৱ নকৰোঁ, তাৰ কাৰণে যোৰহাট মহাবিদ্যালয় আছুগোটেদি বহুত ভাল পদক্ষেপ লৈছে। আৰু যিহেতু এইটো এই কাৰ্যসূচীটো সম্পূৰ্ণ বিনামূলীয়া হয়, তাৰ কাৰণে বহুত বেছি ভাল লাগিছে। আৰু সেইকাৰণে আছুক আমি সকলোৱে ধন্যবাদ জনাব বিচাৰিছোঁ। যোৱা 4 জুলাইৰ পৰা অনুষ্ঠিত হোৱা আত্মৰক্ষাৰ প্ৰশিক্ষণ শিবিৰটোত প্ৰশিক্ষক হিচাপে উপস্থিত আছে অসমৰ প্ৰসিদ্ধ সমৰ কলাবিদ পংকজ দাস। ফাৰ্ষ্ট অফ অল থেংকছ টু যোৰহাট কলেজ এণ্ড আছু অল মেম্বাৰ্ছ এইটো ষ্টেপ লোৱাৰ কাৰণে। খুব ইম্পৰ্টেণ্ট মেটাৰ এটাত আমি এইটো কনচেপ্ট লোৱা হৈছে ছেল্ফ ডিফেন্স, যিহেতু আজিকালি আমাৰ ছোৱালীখিনিৰ কাৰণে বহুত ইম্পৰ্টেণ্ট। ছ' থেংকছ টু আছু অল মেম্বাৰ্ছ। যোৰহাট মহাবিদ্যালয়ৰ আছুগোটৰ এই প্ৰয়াসক এতিয়া শলাগ লৈছে যোৰহাটৰ সচেতন মহলে। সুমন্ত মাধৱ বৰাৰ ৰিপৰ্ট, নিউজ 24 নৰ্থ ইষ্ট।